চোৱা অনুশীলনী, প্ৰথম প্ৰশ্নটো তোমালোকক দিছে যিকোনো দুবিধ পৰিভ্ৰমী চৰাইৰ নাম লিখা। কালি মই তোমালোকক এইখিনি কৈ দিছিলো, তোমালোকক লিখিবলৈ কৈছিলো, মই হোমৱৰ্ক দিছিলো, হয়নে? ঘৰৰ কাম দিছিলো, হয়নে? গতিকে এইখিনি নিশ্চয় কৰিছা তোমালোকে ন? তথাপি মই আকৌ লিখি দিওঁ, তোমালোকৰ হৈছে নাই চাবা। হা, উত্তৰ এক ক, কি? যিকোনো দুবিধ পৰিভ্ৰমী চৰাইৰ নাম। দুবিধ পৰিভ্ৰমী চৰাই নাম কি লিখিবা? এক বালিমাহী লিখা, দুই বহুত লিখিব, কুলি লিখিব পৰা, ষ্টাৰ্লিং লিখিব পৰা, দেওহাঁহ লিখিব পৰা, ধৃতৰাজ লিখিব পৰা ন, যি লিখা, কি লিখিবা? ষ্টাৰ্লিঙে লিখা নহ'লে, হ'ব? দুবিধ পৰিভ্ৰমী চৰাই, এক নম্বৰ বালিমাহী, দুই নম্বৰ ষ্টাৰ্লিং, পাৰিবা? তাৰপিছতে লিখি লোৱা তোমালোকে, খটো কি দিছে চোৱা, কোনবিধ চৰায়ে বাঁহ নাখাজে? কোনবিধ চৰাই বাঁহ নাখাজে? কুলি চৰাই বাঁহ নাখাজে, কি কৰে? সিহঁতে কাউৰীৰ বাঁহত আহি কাউৰীৰ বাঁহত কণী পাৰে, আৰু কাউৰীয়ে ভাবে কি, এইটো সিহঁতৰে কণী বুলি উমনি দি উমনি দিয়ে, আৰু পোৱালি যেতিয়া হৈ যাব কণীৰ পৰা, তেতিয়া সিহঁতে, যেতিয়ালৈকে সিহঁতে নিজে উৰিব পৰা নহয়, তেতিয়া কাউৰীয়ে নিজৰ পোৱালি বুলি ভাবি সিহঁতক ডাঙৰ কৰে, আৰু যেতিয়া সিহঁতে উৰিব পৰা হয়, সেই কুলি চৰাইৰ পোৱালিকেইটা উৰি দূৰলৈ গুচি যায়। বুজি পালা? গতিকে কি, কোনবিধ চৰাই বাঁহ নাখাজে? কুলি চৰায়ে বাঁহ নাখাজে। কুলি চৰায়ে বাঁহ নাখাজে, নাখাজে, বুজি পাইছা? কুলি চৰায়ে বাঁহ নাখাজে। গটো কি দিছে? আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম কি? কি মই কালি কৈছিলো নহয়, আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম ময়ূৰ চৰাই। কিছুমানে মৌৰা চৰাই বুলিও কয়, ময়ূৰ চৰাই বুলিও কয়। ময়ূৰ বুলিয়ে লিখিবা তোমালোকে, আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম ময়ূৰ চৰাই, ঠিকে আছে? উত্তৰ গ, আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম ময়ূৰ চৰাই, ময়ূৰ চৰাই। আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম ময়ূৰ চৰাই। ঘটো কি, চাইবেৰিয়াৰ পৰা অহা এবিধ পৰিভ্ৰমী চৰাই নাম লিখা। এবিধ পৰিভ্ৰমী চৰাই হ'ল বক চৰাই, বক চৰাই বুলি লিখিবা, বক জাতীয় চৰাই। উত্তৰ
দেখি সাইবেরিয়ার পৰা এবিধ পৰিভূমি সাইবেরিয়ার পৰা অহা এবিধ পৰিভূমি চৰাই হল বগলী। ঠিক আছে পাৰিবা? তাৰপিছত কি দিছে, তুমি দেখা চাৰিবিধ চৰাই নাম, তুমি দেখা চাৰিবিধ চৰাই নাম যিকোনো লিখিব পাৰা, কাউৰী, চিলনী, শগুন, শালিকা, ভাটৌ, মইনা, কপৌ, কিমান লিখিব পাৰা, হাঁহ, তাৰপিছত কুকুৰা, যি লিখা বহুত লিখিব পাৰা, যি ইচ্ছা তাকে লিখিব পাৰা। মই এটা লিখি দিছো বাৰু, চাৰিবিধ এনেকে লিখা, আমি দেখা এক কাউৰী, দুই কপৌ, তিনি শালিকা, লিখিব পাৰা, মইনা লিখিব পাৰা, বহুত লিখিব পাৰা। তোমালোকে যি চাই এই চাৰিটাই যে লিখিব লাগিব কথা নাই, তোমালোকে বেলেগো লিখিব পাৰা দেই। হল এইকেইটা, তাৰপিছতে আমাৰ আহিল হয়নে নহয় লিখিব লাগিব, এইখিনি লিখিলা। পৰিভ্ৰমি চৰাই চিকাৰ কৰা আইনমতে নিষিদ্ধ, পৰিভ্ৰমি চৰাই চিকাৰ কৰা আইনমতে নিষিদ্ধ। আইনমতে নিষিদ্ধ মানে আমাৰ এটা আইন এখন হৈছে, এই আইনখনৰ মতে যে পৰিভ্ৰমী চৰাই আমি চিকাৰ কৰিব নোৱাৰোঁ, কাৰণ চিকাৰ কৰাৰ লগে লগে পৰিভ্ৰমী চৰাইবোৰ নিশেষ হৈ যাব, শেষ হৈ যাব, হয় নহয়? গতিকে সিহঁতক সংৰক্ষণ কৰাটো আমাৰ দৰকাৰ, কাৰণ সিহঁতে হৈছে প্ৰকৃতিৰ সুন্দৰ, আমাৰ প্ৰকৃতিৰ সুন্দৰতা ৰক্ষা কৰিছে এই পৰিভ্ৰমী চৰাইসমূহে। গতিকে সিহঁতক আমি সংৰক্ষণ কৰাটো অতি দৰকাৰ, হয় নহয়? গতিকে সেইকাৰণেই এখন আইন হৈছে যে সিহঁতক আমি সুৰক্ষা দিব লাগিব, সেইকাৰণে পৰিভ্ৰমী চৰাই চিকাৰ কৰা আইনমতে নিষেধ, গতিকে এইটো শুদ্ধ। বহুতো লোকে চৰাইৰ ওপৰত নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰে, জীৱিকা নিৰ্বাহ মানে টকা পইচা উপাৰ্জন কৰে, চৰাইৰ ওপৰত নিৰ্ভৰ কৰিয়ে জীৱিকা উপাৰ্জন কৰে। কিছুমানে কি কৰে, খুব ধুনীয়া ধুনীয়া চৰাইবিলাক বিচাৰে, মানুহে কি কৰে নিজৰ ঘৰত ডাঙৰ ডাঙৰ সজা বান্ধি সিহঁতৰ সেই চৰাইবোৰ পোহে, পুহি বহুত যত্ন লয়। গতিকে সেইটো এটা যোনে সেইবিলাক বেচে, গতিকে তেওঁলোকৰ এটা জীৱিকা উপাৰ্জন হয়। তাৰোপৰি চৰাই, কিছুমান চৰাই ধৰা হাঁহ আৰু কুকুৰাওতো চৰাই হয়, সেইবোৰ চৰাই পুহি লৈ সিহঁতৰ কণী, তাৰপিছত মাংস, এইবোৰ ব্যৱসায় কৰে, গতিকে তাৰ দ্বাৰা সিহঁত তেওঁলোকৰ এটা উপাৰ্জন হয়। গতিকে বহুত লোকে চৰাইৰ ওপৰত নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰে, গতিকে এইটো শুদ্ধ। পৰিভ্ৰমী চৰাইবোৰ কেৱল অসমলৈহে আহে, অকল অসমলৈ আহে নেকি, নহয়, সিহঁতে পৰিভ্ৰমী চৰাই বুলি অকল অসমলৈ বুলি নহয়, বিভিন্ন দেশলৈ যায়। সিহঁতৰ য'ত যেনেকে সুবিধা হয়, য'ত উপযুক্ত বুলি ভাবে, যিটো সময়ত যিখিনি ঠাই তেওঁ সিহঁতৰ বাবে উপযুক্ত বুলি ভাবে, সেই সময়টোত সেই ঠাইখনলৈ সিহঁতে উৰি যায়। গতিকে পৰিভ্ৰমী চৰাইবোৰ অকল অসমলৈহে নাহে, সিহঁতে দেশৰ বিভিন্ন ঠাইলৈ সিহঁতে উৰি উৰি যায়, নিজৰ উদ্দেশ্য পূৰণৰ কাৰণে সিহঁতে বিভিন্ন ঠাইলৈ যায়, অকল অসমলৈহে যে আহে সেইটো কথা নহয় দেই। গতিকে পৰিভ্ৰমী চৰাইবোৰ কেৱল অসমলৈহে আহে বুলি যে কৈছে, এই কথাটো অশুদ্ধ হ'ব, এইটো নহয় তাৰমানে। পৰিভ্ৰমী চৰাই অহা ঠাইখিনিত বনভোজ খোৱা উচিত, উচিত নহয়। কিয় উচিত নহয়? কাৰণ পৰিভ্ৰমী চৰাইবিলাক যিখিনি ঠাইত আহে, সেইখিনিত বনভোজ খালে সেই ঠাইখনত বিভিন্ন লেতেৰা আৱৰ্জনা আৰু বিভিন্ন ধৰণৰ বস্তু বাহানিৰ দ্বাৰা সেই ঠাইখন প্ৰদূষিত হ'ব পাৰে। সেই প্ৰদূষিত হৈ লৈ সেই চৰাইবোৰৰ বেমাৰ আজাৰ হ'ব পাৰে, সিহঁতৰ বেমাৰ আজাৰ হোৱা মানে সিহঁতে মৃত্যুৰ মুখত পৰিব, গতিকে সিহঁতৰ
সুরক্ষিত সিহঁত নহব। সেইকাৰণে সিহঁতৰ সুৰক্ষাৰ কাৰণে বনভোজ যিবোৰ ঠাইত পৰিভ্ৰমী চৰাই আহে সেইবোৰ ঠাইত বনভোজ খোৱাটো নিষেধ। তাত বনভোজ খাব নোৱাৰে। কাৰ কাৰণে? এই পৰিভ্ৰমী চৰাইবিলাকৰ সুৰক্ষাৰ কাৰণে। গতিকে পৰিভ্ৰমী চৰাই অহা ঠাইবোৰত বনভোজ খোৱা উচিত, এইটো ভুল, অনুচিত আচলতে দেই। পৰিভ্ৰমী চৰাই আহি পৰা কিছুমান ঠাইক পক্ষী উদ্যান বুলি জনা যায়। পৰিভ্ৰমী চৰাই আহি পৰা কিছুমান ঠাইত পক্ষী উদ্যান, অ ইয়েছ, পক্ষী উদ্যান বুলি কোৱা হয়, এইটো শুদ্ধ। এতিয়া চোৱা, খালী ঠাইবোৰ কৰা পক্ষী উদ্যানত বিভিন্ন দেশ চৰাই দেখিবলৈ পোৱা যায়। কি দেশ চৰাই? থলুৱা চৰাইটো আমি দেখিয়েই থাকো। পক্ষী উদ্যান বুলি কোনবিলাক ঠাইত কৈছে? য'ত পৰিভ্ৰমী চৰাইবোৰ আহে সেই ঠাইখনক পক্ষী উদ্যান বুলি নামাকৰণ কৰা হৈছে বা ঘোষণা কৰা হৈছে। গতিকে পক্ষী উদ্যানত বিভিন্ন পৰিভ্ৰমী চৰাই দেখিবলৈ পোৱা যায়। বিভিন্ন পৰিভ্ৰমী চৰাই দেখিবলৈ পোৱা যায়। জাতিংগা এখন কি পক্ষী উদ্যান? জাতিংগা এখন পক্ষী উদ্যান। দূৰ দূৰণিৰ পৰা পৰিভ্ৰমা চৰাই চাবলৈ অহা লোকক পৰ্যটক বোলে। পৰ্যটক, পৰ্যটকসমূহে বেলেগ বেলেগ ঠাইৰ পৰা আহে, আহি লৈ যি ঠাইত পৰিভ্ৰমী চৰাইবিলাক আহে সেই ঠাইত আহি সেই পৰিভ্ৰমী চৰাইবোৰ তেওঁলোকে অধ্যয়ন কৰে। অধ্যয়ন কৰি তাৰ ওপৰত বিভিন্ন লিখা মেলা কৰে, তাৰ বিষয়ে মানুহক জানিবলৈ দিয়ে, বিভিন্ন কাম কৰে। পৰ্যটকসকলে সিহঁতক চাবলৈ আহে। গতিকে সেই দূৰ দূৰণিৰ পৰা অহা এই পৰিভ্ৰমী চৰাই চাবলৈ অহা লোকসকলক কি বুলি কোৱা হয়? পৰ্যটক বুলি কোৱা হয়। কিছুমান চৰাই মাংস আৰু কণী খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। মই তোমাক অলপ আগতে কলোৱেই তোমালোকক যে কিছুমান চৰাই মাংস যেনে কুকুৰা, হাঁহ, এইবোৰ এইবোৰ চৰাইৰ মাংস আৰু পাৰ চৰাইটো তেনেকে খায়। পাৰ চৰাইটো মাংসটো খায় মানুহে খাদ্য হিচাপে। কিছুমান চৰাই মাংস আৰু কণীক খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। ঠিক আছে, গতিকে এইখিনি হল। তাৰপিছত চোৱা, শুদ্ধ উত্তৰটো বাছি উলিয়াই লিখা। শুদ্ধ উত্তৰটো বাছি উলিয়াই লিখা। দীপৰ বিল, কামৰূপ মহানগৰ, শিৱসাগৰ, শোণিতপুৰ জিলাৰ অন্তৰ্গত। কোনখন ঠাইৰ অন্তৰ্গত? দীপৰ বিল, কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত। কামৰূপ, তোমালোকক কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিয়াই লিখা। গতিকে তোমালোকে এতিয়া আচপানি দিলে নহব, তোমালোকে ধুনীয়াকে লিখি দিব লাগিব। কেনেকে লিখি দিব লাগিব? কেনেকে লিখি দিব লাগিব? কামৰূপ দীপৰ বিল এনেকে লিখিব লাগিব। উত্তৰ চাৰি ক, দীপৰ বিল, দীপৰ বিল, কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত। অন্তৰ্গত খটো চোৱা, পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখিনিক অভয়াৰণ্য, চিৰিয়াখানা, পক্ষী উদ্যান বুলি কোৱা হয়। পক্ষী উদ্যান বুলি কোৱা হয়, লিখি দিব লাগিব। পৰিভ্ৰমী পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখিনিক পক্ষী উদ্যান বুলি কোৱা হয়।
পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখিনিক পক্ষী উদ্যান বুলি কোৱা হয়। ঠিক আছে, তাৰপিছত ষ্টাৰলিং চৰাই বসন্ত বৰ্ষা শীতকালত অসমলৈ আহে। প্ৰতি বছৰে প্ৰায় 10-100 আচ্ছা এইটো কি ষ্টাৰলিং চৰাই মুচিলো, এইটো আছিল কামৰূপ মহানগৰ, এইটো আছিল পক্ষী উদ্যান। ষ্টাৰলিং চৰাই বসন্ত বৰ্ষা শীতকালত অসমলৈ আহে, শীতকালত আহে, শীতকালত অসমলৈ আহে, কি লিখিব লাগিব, গ ষ্টাৰলিং চৰাই শীতকালত শীতকালত অসমলৈ আহে। খ প্ৰতি বছৰে প্ৰায় 10-100 বিধ ভিন ভিন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই অসমলৈ আহে। এশবিধ ভিন ভিন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই অসমলৈ আহে, গতিকে এইটো কোনটো হ'ব, এশ এশ প্ৰতি বছৰে প্ৰায় 100 বিধ ভিন ভিন প্ৰজাতিৰ পৰিভ্ৰমী পৰিভ্ৰমী চৰাই অসমলৈ আহে। ঠিক আছে, তাৰপিছত কৈছে ধৃতৰাজ শালিকা শগুন এবিধ পৰিভ্ৰমী চৰাই। এই ধৃতৰাজ শালিকা শগুন এই তিনিবিধ চৰাই কোনটো পৰিভ্ৰমী চৰাই বাৰু, ধৃতৰাজটো হৈছে পৰিভ্ৰমী চৰাই। ঠিক আছে, এইটো লিখিব লাগিব উঙ ধৃতৰাজ এবিধ পৰিভ্ৰমী চৰাই। বুজি পাইছা, এইকেইটা গোটেইকেইটা হ'ল কি হ'ল, দীপৰ বিল কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত, পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখনক পক্ষী উদ্যান বুলি কোৱা হয়, ষ্টাৰলিং চৰাই শীতকালত আহে, প্ৰতি বছৰে 100 বিধ ভিন ভিন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই অসমলৈ আহে, ধৃতৰাজ এবিধ পৰিভ্ৰমী চৰাই। ঠিক আছে, এইখিনি হৈছে। এতিয়া চোৱা ক অংশৰ লগত খ অংশ মিলোৱা। ক পৰ্যটক, পৰ্যটক কি, পৰ্যটক বনাঞ্চলসমূহ চাবলৈ অহা দেশী বিদেশী লোক, পৰ্যটক বনাঞ্চলসমূহ চাবলৈ অহা দেশী বিদেশী লোক। বালিমাহী, বালিমাহী এবিধ কি, পৰিভ্ৰমী চৰাই, বালিমাহী এবিধ পৰিভ্ৰমী চৰাই। দীপৰ বিল এখন পক্ষী উদ্যান, হয়নে নহয়, দীপৰ বিল এখন পক্ষী উদ্যান। কাজিৰঙা এখন ৰাষ্ট্ৰীয় উদ্যান, ৰাষ্ট্ৰীয় উদ্যান। কুলি কাউৰীৰ বাহত কণী পাৰে। ঠিক আছে, পৰ্যটক বনাঞ্চলসমূহ চাবলৈ অহা দেশী বিদেশী লোক। বালিমাহী এবিধ পৰিভ্ৰমী চৰাই। দীপৰ বিল এখন পক্ষী উদ্যান। কাজিৰঙা এখন ৰাষ্ট্ৰীয় উদ্যান। কুলি কাউৰীৰ বাহত কণী পাৰে। হ'ল, তাৰপিছত কি দিছে চোৱা, পৰিভ্ৰমী চৰাই কাক বোলে, পৰিভ্ৰমী চৰাই কাক বোলে, কি লিখিবা, যে কি যিবোৰ চৰাই নিজৰ বিভিন্ন কাৰণত দেশে বিদেশে ঘূৰি ফুৰে, সেইবোৰ চৰাইকে কি বুলি কোৱা হয়, পৰিভ্ৰমী চৰাই বুলি কোৱা হয়। একে ঠাইতে নাথাকি
একে ঠাইতে নাথাকি দেশে বিদেশে দেশে বিদেশে ঘুরি ফুরা ঘুরি ফুরা চৰাই সমূহক পৰিভ্ৰমী চৰাই বুলি কোৱা হয়। একে ঠাইতে নাথাকি দেশে বিদেশে ঘূৰি ফুৰা চৰাইসমূহক পৰিভ্ৰমী চৰাই বুলি কোৱা হয়। বুজি পাইছা? তাৰপিছত কি কৈছে, পৰিভ্ৰমী চৰাইবোৰ কিয় অসমলৈ আহে? পৰিভ্ৰমী চৰাইবোৰ কিয় অসমলৈ আহে? পৰিভ্ৰমী চৰাইবোৰ বিভিন্ন কাৰণত আহে। গৰম আৰু শীতৰ পৰা ৰক্ষা পাবৰ কাৰণে আহে, তাৰপিছত খাদ্য বিচাৰি আহে, আৰু তাৰপিছত আৰু কি, খাদ্যৰ সন্ধানতো আহে, আৰু পোৱালি মানে কণী পাৰিবলৈও আহে। যে কণী পাৰিবলৈ অহা চৰাইটো হৈছে কুলি চৰাই। বুজি পাইছানে? উত্তৰ সাত, পৰিভ্ৰমী চৰাইবোৰ কিয় অসমলৈ আহে? খাদ্যৰ সন্ধানত অতিপাত শীত আৰু গৰম ৰক্ষা পাবলৈ আৰু আৰু পোৱালি জগাবলৈ পৰিভ্ৰমী চৰাইবোৰ অসমলৈ আহে। খাদ্যৰ সন্ধানত অতিপাত শীত আৰু গৰমৰ পৰা ৰক্ষা পাবলৈ আৰু পোৱালি জগাবলৈ পৰিভ্ৰমী চৰাইবোৰ অসমলৈ আহে। ঠিক আছে, তাৰপিছত উত্তৰ আঠ কি দিছে, চৰাইৰ পৰা পোৱা দুটা উপকাৰ উল্লেখ কৰা। চৰাইৰ পৰা পোৱা দুটা উপকাৰ হ'ল, পোৱা দুটা উপকাৰ, এক হেৰি কি কি কাৰণ কি কি উপকাৰ কৰে, এটা হল শস্য আৰু অইন উদ্ভিদৰ অনিষ্টকাৰী পোক পৰুৱা নিধন কৰি উদ্ভিদক নষ্ট হোৱাৰ পৰা ৰক্ষা কৰে। সেইটো এইখিনিতে ঠাই নহব, মই এইখিনি মুচি দিছো বাৰু। উত্তৰ Thank you.
প্রকার হল এক নম্বর শস্য আৰু অইন উদ্ভিদৰ অনিষ্টকাৰী পোক পৰুৱা নিধন কৰি উদ্ভিদক নষ্ট হোৱাৰ পৰা ৰক্ষা নষ্ট হোৱাৰ পৰা ৰক্ষা কৰে। দুই নম্বৰ সগুণ জাতীয় চৰাইয়ে মৃত জন্তুবোৰ ভক্ষণ কৰি আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। হল যে কি চৰাইৰ পৰা পোৱা দুটা উপকাৰ হ'ল, এক নম্বৰ শস্য আৰু অইন উদ্ভিদৰ অনিষ্টকাৰী পোক পৰুৱা নিধন কৰি উদ্ভিদক নষ্ট হোৱাৰ পৰা ৰক্ষা কৰে, আৰু কি সগুণ জাতীয় চৰাইয়ে মৃত জন্তুবোৰ ভক্ষণ কৰি আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। ইয়াৰ উপৰি আৰু আছে, তোমালোকে লিখিব পৰা যাতে যে এন্দুৰে সঞ্চিত শস্যৰ ক্ষতি কৰে, গতিকে বহুতো চিকাৰী চৰাই ঈগল ফেঁচা শেন আদিয়ে এই অনিষ্টকাৰী প্ৰাণীবোৰ কি কৰে, চিকাৰ কৰে। আকৌ কি চৰাইয়ে ফল আৰু বিষৰ জৰিয়তে গুটিৰ ফলৰ গুটি বিভিন্ন দূৰত্বলৈ কি কৰে, সেইবোৰ বিস্তাৰিত কৰে। তাৰমানে যেতিয়া সেইকাৰণে আমাৰ গছবোৰ য'তে ত'তে হয় যে চৰাইৰ কাৰণে হয়, সেইটো বুজি পাইছা নাই? গতিকে এইবিলাক উপকাৰ বহুত আছে। মই আকৌ চৰাইৰ কণী আৰু মাংস খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়, তাৰো লগতে কিছুমানে জীৱিকা নিৰ্বাহ কৰি আছে, এই চৰাইৰ ওপৰতে জীৱিকা নিৰ্বাহ কৰি আছে। গতিকে এইবিলাক আমাৰ উপকাৰ হয় নহয়? গতিকে তথাপি মই এই দুটা উপকাৰ দিলোঁ তোমালোকক, এই দুটাও লিখিব পাৰা, বেলেগো লিখিব পাৰা, তোমালোকৰ নিজৰ ইচ্ছা দেই। গতিকে এইটো এই পাঠটিৰ অনুশীলন আজি আমাৰ এইখিনিতে শেষ হৈছে, কিন্তু তলৰ চৰাইটো ছবিখনত ৰং কৰিবলৈ দিছে। ছবিটো তোমালোকে নিজে ৰং কৰিবা, হয় নহয়? ছবিটো নিজে ৰং কৰিবা তোমালোকে। এতিয়া ৰং কৰোঁতে ধৰা তোমালোকে কেনেকুৱা ধৰণৰ ৰং কৰিবা বাৰু? তোমালোকে এনেকৈ মই এটা আইডিয়া এটা দিব পাৰোঁ তোমালোকক। ধৰা ইয়াতে তোমালোকে গোটেই হালধীয়া দিলা, দি এনেকে ব্লেক দিবা, এনেকে তোমালোকে এইটো নিজে ঘৰত ধুনীয়াকে ৰং পেঞ্চিলেৰে এইটো কৰি চাবা তোমালোকে। কৰিলে তোমালোকে পাৰিবা, এইটো সমক থাকিলে, এইটো তোমালোকৰ এইটো সমক থাকিল। এইটো ধৰা ইয়াতে এনেকে দিলা, উঠটো এনেকুৱা নহয় জানো, হয়নে নহয়? গাটোতো ধৰা এনেকে দিলা, এইটো তোমালোকে নিজে কৰিবা আৰু ঘৰত। হা, মই এনেই তোমালোকক কৰি দিছো, এনেই আৰু ভালকে মই ইয়াতে কৰিব নোৱাৰো।
এনেই কৰি দিছোঁ আৰু। এনেকে কৰিলা, কৰি তোমালোকে কি কৰিবা, অকণমান মাজত ভালকে কৰিবা, তোমালোকে ক্ৰেয়ন চাৰি কৰিবা। ক্ৰেয়নছ দি কৰিলে বেছি, স্কেচ পেনেৰে নকৰিবা কিন্তু দেই, ক্ৰেয়নছ কৰিবা, ক্ৰেয়নছৰে কৰিবা। ক্ৰেয়নছৰে কৰিলে বস্তুবোৰ বেছি ভাল হ'ব। হা, এতিয়া ধৰা আকৌ তারপর এইটো আকৌ হেৰি ব্ল্যাকটো কৰিবা, এনেকে তোমালোকে তারপর ব্ল্যাক কৰিবা, ব্রাউন দিবা, এনেকে তোমালোকে কৰি যাবা এইটো হোমওয়ার্কটোকে। এতিয়া এইটো যেহেতু পাঠটো শেষ হ'ল, গতিকে মই তোমালোকক আৰু এটা হেৰি কৰো। বীজাণু ওপৰত তোমালোক কি আছিলে, ইয়াৰ পিছৰ পাঠটো কি আছিলে তোমালোকৰ, বীজাণু আৰু ৰোগ। ইয়াৰ ওপৰত মই অলপমান তোমালোকক কৈ দিওঁ, কৈ দিলে তোমালোকে কৰিব পাৰিবা। হা, গতিকে এইখিনি হ'ল আমাৰ। এপিছত আছে বীজাণু আৰু ৰোগ। এই থুলমূলকৈ অকণমান মই তোমালোকক কৈ দিওঁ, বীজাণু আৰু ৰোগ। বীজাণু আৰু ৰোগ মানেতো বুজি পাই যায়। এতিয়া ধৰা বীজাণু আৰু ৰোগ, বীজাণুবিলাক বিয়পিয়ে এজনৰ পৰা আন এজনলৈ ৰোগবিলাক বিয়পায়। এতিয়া ধৰা তোমালোকে জানা যে কাৰোবাৰ যদি চৰ্দি লাগে, পানী লাগে, চাচোন সেইজনৰ লগত থকা জনৰ আকৌ সেইজনৰো লাগে, এজনৰ লাগিছে নহয়, তেওঁৰ লগত যিজনে লাগি থাকে, এনি টাইম তেওঁৰ ওচৰত থাকে, আনজনৰো হৈ যায়। কিয় হয়? তাৰমানে এইটো বিয়পে। কেনেকে বিয়পে? ধৰা বায়ু, পানী, খাদ্য বস্তু, থু, সেকাৰ, মলমূত্ৰ আদিৰ দ্বাৰা এই বেমাৰবোৰ বিয়পে। সেইকাৰণে এইবোৰ সংক্ৰমণ ৰোগ বুলি কোৱা হয়। গতিকে তোমালোকে যে যিবোৰ অনুজীৱৰ দ্বাৰা ৰোগৰ সৃষ্টি হয়, জীৱৰ দেহত ৰোগৰ সৃষ্টি হয়, সেই অনুজীৱীসমূহক বীজাণু বুলি কোৱা হয়। বীজাণু কি? বীজাণু কি? বীজাণুনো কি? হয়নে? বীজাণু কি? যে যিবোৰ অনুজীৱৰ দ্বাৰা জীৱৰ দেহত ৰোগৰ সৃষ্টি হয়, সেই অনুজীৱ সমূহক বীজাণু বুলি কোৱা হয়। আকৌ এটা কথা মনত ৰাখিবা, সকলো অনুজীৱৰে আকৌ বেমাৰৰ সৃষ্টি নকৰে। হা, কিছুমান অনুজীৱ আমাৰ উপকাৰী হয়, কিছু যিবিলাক অপকাৰী অনুজীৱবিলাকে, অপকাৰী মানে কি আৰু, যিবিলাকে ৰোগৰ সৃষ্টি কৰে সেইবিলাকক বীজাণু বুলি কোৱা হয়, সেইবিলাক অপকাৰী অনুজীৱ তাৰমানে, বুজি পালা? গতিকে এতিয়া প্ৰথম কথা, এতিয়া অনুজীৱ মানেনো আকৌ কি? হয়নে? তোমালোকে মই কলো যে যিবোৰ অনুজীৱৰ দ্বাৰা
জীৱৰ দেহত ৰোগৰ সৃষ্টি হয় সেই অনুজীৱ সমূহক বীজাণু বুলি কোৱা হয়। অনুজীৱ মানেওটো আমি বুজি পাব লাগিব, অনুজীৱ মানে কি এতিয়া মই কৈ আছো, অনুজীৱ অনুজীৱ কি, অনুজীৱ কি, অনুজীৱ হল খালী চকুৰে দেখা নোপোৱা কিছুমান জীৱ, খালী চকুৰে দেখা নোপোৱা কিছুমান জীৱ যিবোৰ কেৱল অনুবীক্ষণ যন্ত্ৰৰ দ্বাৰাহে দেখা যায় সিহঁতক অনুজীৱ বুলি, এই ক্ষুদ্ৰ জীৱবোৰে হৈছে অনুজীৱ। খালী চকুৰে মনিব নোৱাৰা বা দেখা নোপোৱা, দেখা নোপোৱা বুলি লিখিলে হ'ল দেখা নোপোৱা কিছুমান ক্ষুদ্ৰ জীৱ যিবোৰক কেৱল অনুবীক্ষণ অনুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা পোৱা যায়। সেইবোৰ ক্ষুদ্ৰ জীৱক অনুজীৱ বুলি কোৱা হয়। অনুবীক্ষণ যন্ত্ৰ, অনুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা পোৱা যায়। অনুবীক্ষণ যন্ত্ৰ কি আকৌ, এতিয়া অনুবীক্ষণ যন্ত্ৰ কি, অনুবীক্ষণ যন্ত্ৰ অনুবীক্ষণ যন্ত্ৰৰ সহায়ত সহায়ত সৰু বস্তুবোৰ ডাঙৰ দেখা যায়। বুজি পালা? অকে, এই অনুবীক্ষণ যন্ত্ৰ কোনে আৱিষ্কাৰ কৰিছে জানানে? 1670 1670 চনত 1670 চনত হলেণ্ডৰ হলেণ্ডৰ লিউৱেন হকে পোন প্ৰথমে সৰল অনুবীক্ষণ অনুবীক্ষণ যন্ত্ৰ সাজি উলিয়ায়।
আকো ইয়ার আগতে যে অনুবীক্ষণ যন্ত্রখনত সৰু বস্তুবোৰ ডাঙৰ দেখা যায়, 1670 চনৰ হলেণ্ডৰ লিউৱেনহকে পোন প্ৰথমে সৰল অনুবীক্ষণ যন্ত্ৰ সাজি উলিয়ায়, বুজি পালা? কিন্তু ইয়াৰ আগতে 1590 চনত ডাচ নাগৰিক জাগৰিয়া জনছন জনছন নামৰ এওঁ আকৌ প্ৰথমে কি হৈছে, চশমা যে আমি যে পিন্ধো, এই চশমা নিৰ্মাণ কৰিছিল তেওঁ। কোনে চশমা নিৰ্মাণ কৰিছিল? ডাচ নাগৰিক জাকাৰিয়াছ জনছন। ডাচ নাগৰিক জাকাৰিয়াছ জনছনে চশমা নিৰ্মাণ কৰিছিলে। তেওঁ আকৌ 1590 চনত যৌগিক অনুবীক্ষণ যন্ত্ৰ সাজি উলিয়াইছে নামৰ চশমা নিৰ্মাণ কৰা ব্যক্তিগৰাকীয়ে এইটো পিছত লিখা, ডাচ নাগৰিক জাকাৰিয়া জনছন নামৰ চশমা নিৰ্মাণকাৰী ব্যক্তিগৰাকীয়ে 1590 চনত যৌগিক অনুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰিছিল। বুজি পাইছা? তাৰপিছত আৰু সৰল অনুবীক্ষণ যন্ত্ৰ কোনে আৱিষ্কাৰ কৰিছিল? হলেণ্ডৰ লিউৱেনহকে। আৰু যৌগিক অনুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰিছে কোনে? ডাচ নাগৰিক জাকাৰিয়াছ জনছনে। বুজি পালা? এতিয়া এই অনুজীৱবিলাকৰ উপকাৰী আৰু অপকাৰিতা আছে। উপকাৰী অনুজীৱ সমূহৰ উপকাৰিতা। এক নম্বৰ, এবিধ অনুজীৱই এৱা গাখীৰক দৈলৈ পৰিণত কৰে। সেই অনুজীৱটো আচলতে কি, লেক্টোবেচিলাছ বেক্টেৰিয়া বুলি কোৱা হয়। সেই বেক্টেৰিয়াটোৰ দ্বাৰা এৱা গাখীৰ দৈলৈ পৰিণত হয়। গতিকে দৈটো আকৌ আমাৰ শৰীৰৰ কাৰণে বৰ উপকাৰী। আচ্ছা, 2 নম্বৰ হৈছে ইষ্ট নামৰ অনুজীৱৰ সহায়ত পাওৰুটি প্ৰস্তুত কৰা হয়। সহায়ত
পাউরুটি, প্রস্তুত করা হয়। তাৰপিছত কিছুমান অনুজীৱৰ দ্বাৰা ঔষধো তৈয়াৰ কৰা হয়। কিছুমান অনুজীৱৰ দ্বাৰা ঔষধ তৈয়াৰ কৰা হয়। হল এইখিনি উপকাৰী অনুজীৱী সমূহৰ উপকাৰিতা কি? এবিধ অনুজীৱই এৱা গাখীৰক দৈলৈ পৰিণত কৰে। ইষ্ট নামৰ অনুজীৱৰ সহায়ত পাউৰুটি প্ৰস্তুত কৰা হয়। কিছুমান অনুজীৱৰ দ্বাৰা ঔষধ তৈয়াৰ কৰা হয়। কিমান উপকাৰিতা আছে, দেখিছা? আকৌ অপকাৰী অনুজীৱও আছে কিন্তু। গতিকে অপকাৰী অনুজীৱটো মই আকৌ এইখিনি মই নেক্সট ক্লাছত তোমালোকক নেক্সট ক্লাছত এই বীজাণুৰ ৰোগৰ বিষয়ে ভালকে তোমালোকক পঢ়াম। কিন্তু আজি আমি কি পঢ়িলো? প্ৰথমতে কি পঢ়িলো? বীজাণু। বীজাণু পঢ়িলো। বীজাণু কাক কয়? যিবোৰ ক্ষুদ্ৰ অনুজীৱ দ্বাৰা জীৱৰ দেহত বেমাৰৰ সৃষ্টি হয়, সেই জীৱবোৰক, সেই অনুজীৱবিলাকক বীজাণু বুলি কোৱা হয়। আকৌ অনুজীৱ কি পালো আমি? অনুজীৱ মানে কি পালো? যে কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ জীৱ, যিবোৰ আমি খালী চকুৰে দেখা নাপাওঁ, কেৱল অণুবীক্ষণ যন্ত্ৰৰ দ্বাৰাহে দেখা পাওঁ, সেই জীৱবিলাকক অণুজীৱ বুলি কোৱা হয়। আকৌ এই যে অণুবীক্ষণ যন্ত্ৰৰ সহায়ত যে আমি অণুজীৱবোৰ দেখা পাওঁ, এই অণুবীক্ষণ যন্ত্ৰ কোনে আৱিষ্কাৰ কৰিছিলে? যে কি 1590 চনত ডাচ নাগৰিক জাকাৰিয়াছ নামৰ এজন ব্যক্তি, যিজন ব্যক্তিয়ে চশমা আৱিষ্কাৰ কৰিছিলে বা নিৰ্মাণ কৰিছিলে, তেওঁ এই 1590 চনত যৌগিক অণুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰিছিল। আকৌ 1670 চনত হলেণ্ডৰ লিউনিন হকে পোন প্ৰথমে সৰল অণুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰি উলিয়ায়। বুজি পালা? গতিকে এইখিনি আকৌ অণুজীৱ আকৌ কি? উপকাৰী অণুজীৱও আছে, অপকাৰী অণুজীৱও আছে। উপকাৰী অণুজীৱৰ কি উপকাৰিতাসমূহ আজি তোমালোকক কলো, যে এবিধ অণুজীৱই এৱা গাখীৰক দৈলৈ পৰিণত কৰে। ইছলামৰ অণুজীৱৰ সহায়ত পাউৰুটি প্ৰস্তুত কৰা হয়। কিছুমান অণুজীৱৰ দ্বাৰা ঔষধ তৈয়াৰ কৰা হয়। গতিকে অপকাৰিতাও আছে, আজি মই অপকাৰিতাটো নকৰো। এইখিনিতে আজিলৈ মই তোমালোকৰ শেষ কৰিছো। অহা ক্লাছত মই ভালকে বীজাণু 5 নম্বৰ 10 বীজাণুৰ ৰোগৰ বিষয়ে তোমালোকক ভালদৰে মই আলোচনা কৰি ভালদৰে তোমালোকক বুজাই দিম। ঠিকে আছে, ধন্যবাদ। আজিলৈ মই